বাল্য বিবাহ সন্দৰ্ভত আৰক্ষীয়ে চলোৱা অভিযানক লৈ সন্তুষ্ট নহয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এটা প্ৰশ্ন হৈছে, ভুল কৰিছে নেকি আৰক্ষীয়ে? পক্সো আইন লগোৱাক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এতিয়া খৰ্গহস্ত হৈছে, প্ৰতিগৰাকী আৰক্ষীৰ ওপৰত একচন ল'ব বুলি তেওঁ এতিয়া ঘোষণা কৰিছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং টাইম এইটৰ দৰ্শকক আমি দিব বিচাৰিছোঁ। বাল্য বিবাহ সন্দৰ্ভত আৰক্ষীৰ ভূমিকাত ক্ষুণ্ণ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰক্ষীৰ ভূমিকাত যে মুখ্যমন্ত্ৰীগৰাকী ক্ষুণ্ণ হৈছে তাক লৈ এতিয়া প্ৰশ্ন হৈছে যে আৰক্ষীয়ে ভুল ক'ত কৰিলে? গ্ৰেপ্তাৰ কৰাসকলৰ ওপৰত একেটা ধাৰা লগোৱাৰ বাবে ক্ষুণ্ণ হৈছে হিমন্ত বিশ্ব শৰ্মা, অৰ্থাৎ পক্সো আইন যধে মধে লগোৱা হৈছিল নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। আৰক্ষীৰ ভূমিকাত ক্ষুণ্ণ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তেওঁ ঘোষণা কৰিছে যে এই সন্দৰ্ভত একচন লোৱা হ'ব, আৰক্ষীৰ বিৰুদ্ধেও বৰ্তমান একচন ল'ব বুলি জানিব পৰা গৈছে। ধুবুৰী, নগাঁও, বৰপেটা, মাজুলীৰ এছ পিসকলৰ কামত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সন্তুষ্ট নহয় বুলি উল্লেখ কৰিছে। তেওঁলোকে ভুল কৰিছে মৰিগাঁও, গোৱালপাৰা, মানকাছাৰ, নলবাৰীৰ এছ পিৰ কামতো সন্তুষ্ট নহয়, অসন্তুষ্টি প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰক্ষীৰ ভূমিকাত মুখ্যমন্ত্ৰীগৰাকী ক্ষুণ্ণ হৈছে, অৰ্থাৎ পক্সো আইন যধে মধে লগোৱা হৈছিল নেকি? আৰক্ষীৰ ধাৰা লগোৱাক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে অসন্তুষ্টি প্ৰকাশ কৰিছে। অবিবাহিত লোকক গ্ৰেপ্তাৰ কৰি চৰকাৰক হলঠেকত পেলাবলৈ আৰক্ষীয়ে চেষ্টা কৰিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰক্ষীৰ কাম কাজক লৈ খুব বুজাৰিছে এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰক্ষীৰ ভূমিকাত মুঠেও সন্তুষ্ট নহয় মুখ্যমন্ত্ৰীগৰাকী। ইতিমধ্যে তলব কৰা হৈছে প্ৰতিগৰাকী ডি চি এছ পিক। আজি বিয়লি 3 বজাৰ লগে লগে বিশেষ বৈঠকৰ আহ্বান কৰা হৈছে। বৈঠকত পৰ্যালোচনা কৰা হ'ব কেনেদৰে ক'ত ভুল কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰশ্ন কৰিব আৰক্ষীসকলক, ডি চি এছ পিসকলৰ পৰা তেওঁলোকক প্ৰশ্নৰ উত্তৰ বিচাৰিব। আজি বিয়লি 3 বজাৰ লগে লগে যিখন বৈঠকৰ আহ্বান কৰা হৈছে সেই বৈঠকখন বিশেষকৈ আহ্বান কৰা হ'ল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰশ্নবোৰৰ পাছতে। গুৱাহাটী উচ্চ ন্যায়ালয়ে প্ৰশ্ন কৰিছিল যে যিসকলক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোক অপৰাধী নেকি, যিসকলক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোক ধৰ্ষণকাৰী নেকি, তেওঁলোক চোৰ নে ডকাইত। ধুবুৰী, নগাঁও, বৰপেটা, মাজুলীৰ এছ পিসকলৰ কামত সন্তুষ্ট নহয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। যধে মধে গ্ৰেপ্তাৰ কৰি যধে মধে পক্সো আইন লগোৱা হৈছে নেকি? পক্সো আইনখন যদি আপুনি ভালদৰে পঢ়ে তেতিয়া গম পাব পক্সো আইন আচলতে কেতিয়া বলবৎ হৈছিল আৰু পক্সো আইনখনে কেনেধৰণে পৰ্যালোচনা কৰা সমগ্ৰ বিষয়টো, নাবালিকা এগৰাকীৰ ক্ষেত্ৰত পক্সো আইনখনৰ ভূমিকা কি সেই সন্দৰ্ভত ভালদৰে নজনাকৈ পক্সো আইন জাপি দিয়া হৈছে নেকি যথেমুখে, তাক লৈ প্ৰশ্ন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰক্ষীৰ কাম কাজক লৈ খুব উজাৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি বিয়লি 3 বজাত জবাবদিহি হ'ব প্ৰতিগৰাকী ডি চি এছ পি। ইতিমধ্যে ডি চি এছ পিসকলক তলব কৰা হৈছে। বিয়লি 3 বজাৰ লগে লগে বিশেষ বৈঠকৰ আহ্বান কৰা হৈছে, পৰ্যালোচনা কৰা হ'ব। ৰাজ্যত যে বহুকেইটা কৰুণ ঘটনা সংঘটিত হৈ গ'ল বাল্য বিবাহ সংক্ৰান্তীয় অভিযান অব্যাহত থকাৰ মাজতে, অবৈধ স্বামীসকলক গ্ৰেপ্তাৰৰ পাছত পত্নীসকলে কিদৰে কাৰাগাৰৰ বাহিৰত চিঞৰি চিঞৰি কান্দিছিল, হিয়া ঠাকুৰি কান্দিছিল, ক'ৰবাত যদি স্বামীৰ হুকত পত্নীৰ মৃত্যুৰ ঘটনা, ক'ৰবাত শহুৰেকক বচাবলৈ নাবালিকা বোৱাৰীৰ আত্মহত্যাৰ ঘটনা সংঘটিত হৈ গৈছে। 5টাতকৈ ওপৰত কৰুণ ঘটনা সংঘটিত হ'ল আৰু ইয়াৰ পাছতেই গুৱাহাটী উচ্চ ন্যায়ালয়ে বহুবোৰ প্ৰশ্ন কৰিছিল যিসকলক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোকৰ ওপৰত যধে মধে পক্সো আইন জাপি দিয়া হৈছে নেকি, আৰক্ষীয়ে বৰ্তমান দাদাগিৰি দেখুৱাইছে নেকি, যিকেইজনক গ্ৰেপ্তাৰ কৰিছে তেওঁলোক চোৰ, ডকাইত নে ধৰ্ষণকাৰী, প্ৰশ্ন কৰিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে। আৰু তাৰ পাছত 48 ঘণ্টা ধৰি নিশ্চুপ হৈ আছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু শেহতীয়াকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে বিশেষ একচন লৈছে, তলব কৰিছে প্ৰতিগৰাকী ডি চি এছ পিক। আজি বিয়লি 3 বজাৰ লগে লগে বিশেষ বৈঠকৰ আহ্বান কৰা হৈছে। ধুবুৰী, নগাঁও, বৰপেটা, মাজুলীৰ এছ পিসকলৰ কামত সন্তুষ্ট নহয়, মৰিগাঁও, গোৱালপাৰা, মানকাছাৰ, নলবাৰীৰ এছ পিৰ কামত অসন্তুষ্ট মুখ্যমন্ত্ৰীগৰাকী। অবিবাহিত লোকক গ্ৰেপ্তাৰ কৰি চৰকাৰক হলঠেকত পেলাবলৈ চেষ্টা কৰিছে আৰক্ষীয়ে, মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।